হে গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল সৌৰভ ডেইৰী ব্লগ। আজি নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ভিডিঅ'টো আপোনাৰ বৰ ইণ্টাৰেষ্টিং হ'ব, আপোনালোকে চাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো চাই প্লিজ পেজটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। দোস্ত, আজি আমি ফটো শ্বুট কৰিব আহিছোঁ বাইটি। আমার পার্টনার খিনি চাও, এইয়া এইফালে কেইটামান আহিছে। এইয়া এ রাজীবে এক্সিডেন্ট হওয়ার পাছত এই খেলা হিরো হয়ে আছে, আর আমি তো এই তো অরুণাচলের পর আহিছে ফটো মারিবলে। এ খানর তার রিংটু চা, আক সুন্দর এই চা, এ মজা। ফটো মারিবর কারণে কোন রাস্তা যাবলগা হয়েছে, অবস্থা নাই। এইটো চাওক আমাৰ মডেল কেইকাৰ, এইটো চাওক হিৰ হিৰ। ফাইনেলি আমি আহি পালোঁ ফটো মৰা যিটো ঠাই। এ বঢ়িয়া লোকেশ্যন বে, ফাইনেলি আহি আমি আহি পালোঁ। কোন ক'ত ফটো মাৰা? মাৰিব আহি আমাৰ ফটো মাৰা ন, তাৰ কাৰণে এতিয়া আমাৰ চব্জি ছিঙি আছে। ইয়াত কেমেৰা বেয়া হ'ল, আমাৰ এয়া চব্জি ছিঙি আছে, ৰাতি পাৰ্টি কৰিবলৈ। এইটো এয়া আমাৰ কলমৌ শাক। এয়া ফটো শ্বুট কৰিব আহি কেমেৰা অলপ প্ৰব্লেম হোৱাৰ কাৰণে এয়া নদী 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 ঘৰৰ কাষত এয়া কলম শাক এতিয়া আমাৰ বিহুটো অলপ চাওক। মাজুলী ফুবন কেৰকটীয়া নহয়,